সপোনৰ ঘৰখনৰ প্ৰশাসনৰ হাতৰি পৰাটো চাব কেনেকৈ উচ্ছেদৰ পূৰ্বেই লাম লাকটো বান্ধি নিৰাপদ স্থানলৈ বেদখলকাৰী গৰুখুটি লামডিঙৰ পাছত ব্ৰহ্মপুত্ৰৰ বিভিন্ন চৰ চাপৰি বেদখলমুক্ত কৰাৰ লক্ষ্য চৰকাৰৰ তাৰে অংশ হিচাপে প্ৰশাসনে 28 অক্টোবৰত জাননী প্ৰেৰণ কৰিছিল চৰ চাপৰিত প্ৰসৱাস কৰি থকা লোকসকলক তাৰ পাছতেই দৃষ্টিপথ সলনি হৈছে ডিঙৰ দাঁতিকাষৰীয়া বিভিন্ন চৰৰ উচ্ছেদৰ পূৰ্বে সপোনৰ ঘৰখন আতুমটুকাৰি কৰি বান্ধি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে দিনে নিশাই পৰিয়ালৰ প্ৰতিজন লোকে লাম লাকটো বুটলি গাড়ীত ভৰাই ঘৰমুৱা হৈছে এইসকল কৃষক নগাঁও মৰিগাঁৱৰ এইসকল লোকে বেদখল কৰি থকা পাংৰি চৰ আৰু বিহখুটা চৰ এতিয়া প্ৰায় জনশূন্য হৈ পৰিছে স্বাভাৱিকতে স্থায়ী ঘৰ বাৰী নথকা একাংশ দৰিদ্ৰ লোকে সন্মুখীন হৈছে সমস্যাৰ নটিছ আহিছে নটিছৰ পইচা তেতিয়া আমাৰ যাব লাগে বুলি কৈছে এতিয়া আমি নিজে মানে বাৰী ঘৰ ভাঙি পেলাই লৈ পেলাই গুচি গৈ আছোঁ চৰকাৰে যেনেকৈ আদেশ কৰিছে আমি পালন কৰিব লাগিব আমি নিজে নিজে ওলাই আহিলোঁ ঘৰ ভাঙি এতিয়া তথাপিও ক'ত যাম কি কৰোঁ অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাক অনুৰোধ জনাম যাতে আমাৰ যিটো মৌলিক অধিকাৰ এই মৌলিক অধিকাৰটো খৰ্ব নকৰিব আমাক লাঞ্চনা বঞ্চনা নকৰিব আমাৰ এটা আমিও মানুহ আমাক মানুহ হিচাপে জীয়াই থাকিবলৈ দিয়ক যদি আমাক যদি খেদি দিব লাগে বা ইয়াৰ পৰা উঠাই দিব লাগে তেনেহ'লে আমাক যিকোনো ঠাইত সংস্থাপন দি আমাক স্থানান্তৰিত কৰক ৰাইজক ভূমি প্ৰদান নকৰাকৈ উচ্ছেদৰ জাননী প্ৰেৰণ কৰাত হাহাকাৰ লাগিছে একাংশৰ সেয়ে সংস্থাপনৰ ব্যৱস্থা কৰাৰ পাছতহে উচ্ছেদ চলাবলৈ দাবী বেদখলকাৰী ঢলপুৰত পুনৰ চলিল উচ্ছেদ অভিযান একেই দৃশ্য এক নম্বৰ ঢলপুৰতো প্ৰশাসনৰ হাতোৰাৰ পৰাৰ পূৰ্বেই নিজেই নিজৰ ঘৰ দুৱাৰ ভাঙি আঁতৰি গ'ল নিৰাপদ স্থানলৈ বৃহস্পতিবাৰে 37টা পৰিয়াল স্থানান্তৰিত হোৱাৰ পাছতেই শুকুৰবাৰেও প্ৰতিটো পৰিয়ালে সা সামগ্ৰী লৈ অন্য স্থানলৈ যায় বৰচলাটো সপ্তম প্ৰশাসন বেদখলমুক্ত কৰাৰ বাবে এতিয়া সপ্তম জিলা প্ৰশাসন ঢেঙৰ পৰা প্ৰফুল্ল বৰা, সিপাঝাৰৰ পৰা নিৰঞ্জন শৰ্মা ৰিপৰ্ট প্ৰাগ নিউজ